Hello guys, welcome to the new video. So in this video আমি pivot table creating বিষয়ে শিকিম. So let's start the session. So firstতে আমি open কৰি ললো আৰু ইয়াত আমি pivot table এটা বনাবলৈ first create কৰি ল'ব লাগিব. MS Excel file এটা create কৰি ললো. So ইয়াক আমি rename কৰি ললো pivot table বুলি. So ইয়াক ডাবল ক্লিক কৰি ওপেন কৰিলো তাৰ পিছত ওপেন হোৱাৰ পিছত আমি দুটা ফাইল আমি মাৰ্জ কৰি ল'ব পাৰো দুটা ব্লক pivot table বুলি টাইপ কৰি ললো pivot table এটো আপোনালোকে জাস্ট শো কৰিবৰ বাবে আমি কিছুমান ভেজিটেবল নাম দিলো আমি এটা টেবুল যেটো ক্ৰিয়েট কৰি ল'ব লাগিব ভেজিটেবল দিলো আৰু আনটো ব্লকত আমি দিলো ব্লকটো অলপ ডাঙৰ কৰি ললো আনটো ব্লকত আমি দিলো নাম্বাৰ অফ সেল মানে কিমানটা সেল হৈছে তাৰ পিছত আমি ভেজিটেবল নেম দিব পাৰো ব্ৰিঞ্জাল তাৰ পিছত পটেটো তাৰ পিছত দিলো অনিয়নস তাৰ পিছত ক্যাৰটস দিলো আৰু আমি নাম্বাৰ অফ সেলস বিলাক দিব পাৰো 10টা সেল হৈছে 20টা সেল হৈছে এনেকৈ দিব পাৰো সো আমি যেটো পিভট টেবল বনাবলৈ গৈছো গতিকে ভ্যালু কেইটা আমি ৰিপিটেড কৰিব লাগিব ৰিপিটেড ভ্যালু হলে পিভট টেবলত এটাই দেখুৱাই দিব টোটাল ভ্যালুটো দেখুৱাই দিব গতিকে আমি এইগিটা সিলেক্ট কৰি প্লাস টিপি দিলে মানে এটা অৰ্ডাৰত মানে যদি আমি বিচাৰো তেতিয়া কৰি ল'ব পাৰো পিভট সো এটো আমি মাৰ্জিন কৰি সেন্টাৰত কৰি ললো সো আমি কালাৰ বিলাক চেঞ্জ কৰিব পাৰো যিবিলাক ব্যাকগ্ৰাউণ্ড কালাৰ আছে ব্লক বিলাকৰ সেইবিলাক আমি চেঞ্জ কৰি ল'ব পাৰো আমাৰ পছন্দ মতে সো আমি ভ্যালুটো নিজৰ মতেও দিব পাৰো কিমানটা সেল হৈছে কিমানটা সেল হোৱা নাই পিভট টেবল বনাবলৈ আমি গতিকে এডুকসা হেৰি কৰি ল'ব পাৰো বৰ্ডাৰ মাৰ্জিন দিব পাৰো গতিকে পিভট টেবল কৰাবলৈ আমি সিলেক্ট কৰি ইনসাৰ্টত গৈ পিভট টেবল মাৰি এক্সিস্টিং ওয়ার্কশীট কৰি যিকোনো এটা ব্লক সিলেক্ট কৰি ললো আৰু ওকে কৰি এন্টাৰ কৰিলো তাৰ পিছত ইয়াত আহি গৈছে ভেজিটেবল আৰু সেলটো সিলেক্ট কৰাৰ পিছত ইয়াত টোটাল ভ্যালুটো দেখুৱাই দিছে কিমানটা সেল হৈছে নাম্বাৰ কিমান নাম্বাৰ ভেজিটেবল সেল হৈছে এটো আমি পিভট টেবলৰ পৰা ডাইৰেক্টলি গম পাই যাব পাৰো মানে গ্ৰেন্ড টোটালটো আমি গম পাব পাৰো সো আমি ইয়াত সেন্টাৰ কৰি ললো মানে দেখাত অলপমান ভাল কৰিবৰ বাবে তাৰ পিছত আমি এটোৰ কালাৰো চেঞ্জ কৰি ল'ব পাৰো এটোক মুভ কৰিব পাৰো তল ওপৰলৈকে সো এনেদৰে আমি এটা পিভট টেবল বনাব পাৰো আমি ইয়াৰ ডিজাইন বিলাক চেঞ্জ কৰিব পাৰো যিকোনো ডিজাইন দিব পাৰো ডিজাইনত গৈ আমি যিকোনো ডিজাইন দিব পাৰো তাৰ পিছত ব্ৰেডেড কলম ব্ৰেডেড ৰো কিছুমান এড কৰিব পাৰো আৰু গতিকে লাষ্টত ফাইলটো সেভ কৰি দিলো আমি সো এনেদৰে আমি এটা পিভট টেবল বনাব পাৰো অতি সহজে আশা কৰো এটো আপোনালোকৰ বাবে লাভদায়ক হ'ব আপকামিং কম্পিউটাৰ স্কিল টেষ্টৰ বাবে গতিকে ইয়াত দেখিবলৈ পাইছে গ্ৰেন্ড টোটাল ভ্যালু ব্ৰিঞ্জাল ক্যাৰট অনিয়ন পটেটো সো গ্ৰেন্ড টোটাল সো থ্যাংক ইউ গাইস যদি আপোনালোকে ভিডিওটো ভাল পাইছে লাইক শেয়াৰ এণ্ড কমেন্ট কৰি দিব
Thank you for watching. Don't forget to subscribe, like, share and comment down. Thank you.